আজি শিৱসাগৰৰ সপ্তৰথী জেং বিহু দল আৰু তেখেতসকলে Hello everyone, welcome to my another new vlog. এতিয়া বাজিছে কমেও 5টা 5:30 বেলি ডুব গৈছে আৰু দেই বেলি ডুব গৈছে মই এনেকুৱা সময়ৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু লগত আছে মোৰ লগত এখন মুগা ৰিহা কৰিছোঁ কি কৰিম কি আপোনালোকক আগলৈ কৈ আছোঁ কণ্টিনিউ ভিডিঅ'টো চাই থাকিব দেই আজি হৈছে প্ৰথমে মই কৈ দিছোঁ আজি হৈছে বহাগৰ শেষৰটোৰ দিন মানে শেষ বহাগ বুলি এটা প্ৰগ্ৰেম আছে আজি প্ৰগ্ৰেমটো কৰোঁগৈ আহক আৰু কণ্টিনিউ চাই থাকক আৰু কি কৰিম আজি হৈছে বহাগৰ শেষৰটোৰ দিন লগতে আমাৰ শেষ প্ৰগ্ৰেম আৰু এই গোটেইগাল ছোৱালী আমি ৰেডি হৈ লৈছোঁ শেষ প্ৰগ্ৰেমৰ কাৰণে আজি খতম বিহু শেষ কৰিবলৈ মই একেবাৰে ষ্টাৰ্টিঙত আহিলোঁ আৰু এতিয়া শেষ কৰিবলৈ আহিছোঁ আৰু চবৰে মাজত বিদায় বহাগ আমি কওঁ দেই এয়া চুমি বাই ধুনীয়াকৈ কপৌ ফুল পিন্ধি লৈছে মাৰি লৈছে আমাৰ খোপা খালী কলিজা দুফাল হৈ গৈছে অহাবাৰ বিহুত লগ পোৱা প্ৰতিশ্ৰুতিয়ে দেই লাষ্ট বিহু বেলেগ দুখ লাগিছে নে বহুত দুখ লাগিছে চুইবা আৰম্ভণীয়া সামৰণি কৰিবলৈ আহিলো আমাৰ দে ভগৱান এতিয়া গাইজ আমাৰ চুমিবা গালিকেইটাও নাই মেছেজ খিনিও নাহে আমাৰ বহাগো শেষ মাহটো শেষ চবৰে আমি আৰু চুমিবা মাথা নষ্টও নকৰোঁ সেইটো কিবা এটা অলপ মানে ফাটি গ'লে দুচাতিবা হৈ গৈছেগৈ মানে গাইজ আজিৰ পৰা আমি এনেকৈ বহি যাব লগাও নহয় আজিৰ পৰা কোচতো বহিব নালাগে দুখ লাগিছে নাই কান্দিবলগীয়াও নহয় আইব্ৰটো হেৰালে তোমাৰ মেকআপ ফাউণ্ডেশ্যনটো মাৰি মাৰি শেষ হৈ গ'ল আজি ফাউণ্ডেশ্যন শেষ মই যে প্ৰগ্ৰেম নাই কৰা সেইটো কাৰণে মই ফাউণ্ডেশ্যন যোনটো আনিছিলোঁ সেইটো আজি প্ৰথম লগাই আহিছোঁ আজি বহাগৰ শেষৰ দিন বুলি হৈছে আজি বহাগৰ শেষৰ দিন বুলিও ফাউণ্ডেশ্যন মুখত ৰখা নাই চব হৈছে শব্দলেছ মানে ভাষালেছ আজি এতিয়া যাওঁতে চবে কানি কানি যাব আৰু কণা ভিডিঅ'টো মই চবকে আপলোড কৰি দিম কি কৰিছা এয়া গাইছ এয়া কি কৰিছা এয়া ফুল এয়া মালিক চাইডতে ৰখি আছে কিন্তু চুৰ কৰিছে দেই এয়া একদম ধুনীয়াকৈ লাগি আছে আমাৰ দাদাজনৰ ভাগৰ গছজোপা বহুত ধুনীয়াকৈ লাগি আছে এতিয়া আমাৰ ধুনীয়াকৈ কামত আহি যাব আৰু মূৰৰ কাৰণে তাই নোৱাৰিছে ফুলৰ গছজোপা বোলো মিলাই ধৰিবলৈ তাই ধৰিয়ে আছে আকৌ তাৰপিছতে পোৱা নাই বুলি কৈছে দেউহি তেনেকে মানে ফুল পালে মানুহৰ মাজত দন হৈ যায় শুকান ডাল গগনা সেইডাল ডালে চালে আনো এয়া ফুলৰ ভাগ বিতৰণ চলিছে ধুনীয়াকে এই ফুলৰ ভাগ বিতৰণ চলিছে চবকে সমানে সমানে দিবা পূজা কৰে থাকিলে মৰম হেনো বেছি কৰিবাহে ইছাতি বিছাতি এবাৰলে ৰাতি মই তোমাক ভাল পাওঁ আমি অসমীয়া বিহুতে বলিয়া চুমিবাই বহুত দৰ দাম কৰি আছে এতিয়া ল'ব নে নলয় দেখা যাব দুখনমান দোকান পাৰ হৈ আহিলে খুব দৰ দাম কৰি আছে এতিয়া আপুনি কি লৈছে এইবাৰ পকৰি
পকৰি পকৰি চিয়েছ চিয়েছ এয়া চুমিবা স্পেচিয়েল চানা বনি আছে চুমিবা এবাৰ চানা খাব এইটো দেই একদম দলিয়াই দলিয়াই ৱাও একদম দলিয়াই দলিয়াই বনাইছে বটল কেনেকুৱা দলিয়াই দলিয়াই বনাইছে কেনেকুৱা এয়া আমাৰ ঘূৰণীয়া ৰাইজমেল বহিছে চব গুড় পাতি বহিছে एकदम इन्होंने वक्त बदल दिया जज्बात बदल दिए जिंदगी बदल दी কি হৈছে এইবোৰ হৈছে ঘূৰণীয়া ৰাইজমেল এইবোৰ কথা একো পাত্তা পোৱা নাই নমস্কাৰ বন্ধুসকল মোৰ লগত আছে আজি শিৱসাগৰৰ সপ্তৰথী জেং বিহু দল আৰু তেখেতসকলে মোক বহুত বহুত ধন্যবাদ দিছে কি কাৰণে ধন্যবাদ দিছে তেখেতসকলৰ পৰা শুনি লওক দাদাৰ মানে অনুৰোধত আজিকালি বিহু কমিটিসকলে তাৰমানে ৰঙালাও মটৰ আৰু চয়াবিন বাদ দি মানে মাংস ধৰিছে সেইকাৰণে তাৰমানে আমি তেওঁক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি ইয়াত বোলে গাহৰি দিছে হয় নেকি মজা ধন্যবাদ যাম গাহৰি আপোনাৰ জহতে আমি গাহৰিটো খাই যাম তেন্তে মানুহবোৰ দেখাত চবকে গাহৰি নিচিনাই লাগিছে গামোচাখন আছিলে গামোচাখন দিয়াচোন গামোচাখন দিয়া দাদাক ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমান মুঠতে গাহৰি মেইন হয় নাই ৰঙালাওটো এনেকুৱা গাহৰিটো এনেকুৱা ফাইনেলি গাহৰি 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 কওঁতে কওঁতে গাহৰি নাইকিয়া হৈ থাকিলে কি পালো গৰমত নাপালে ভালে হ'লে বৰ গৰম উঠিলে হয় নি চাওঁ কি পাইছোঁ ঠিক আছে
দেখি জয় ঘামে ঘামিছো এবাৰ বাউমা বুলি কওঁ কেমেৰা দিয়ক কেমেৰা ডাঙৰীয়া ডাঙৰীয়া আহিছে জোৰ ডাঙৰীয়া আহিছে আমি এইবছৰ 2024 বৰ্ষৰ সপ্তৰথী ইয়াতে সামৰণি মাৰিছোঁ। এইবছৰ ফূৰ্তি ধৈৰ্য কষ্ট সাহস সকলোখিনি লৈ আমি আগবাঢ়িছিলোঁ। এইদৰে আমি সফল হ'লোঁ আপোনালোকৰ মৰম আশীৰ্বাদ মূৰত লৈ পিনি। অহা বছৰ আমি আকৌ এক নতুন উদ্যমেৰে আগবাঢ়িম আপোনালোকৰ মাজলৈ। এইবছৰ বহাগী বিদায় আমি ইয়াতে সামৰণি মাৰিছোঁ। যি উদ্যমেৰে নতুন উদ্যমেৰে আগবাঢ়িছিলোঁ আমি সম্পূৰ্ণ মাহটো উদ্যম আৰু সাহসেৰে ধৈৰ্যৰে আমি পাৰ কৰিলো আৰু কষ্ট সহ্য ধৈৰ্য চব আমি মানি ললো আৰু তেনেদৰে আমি এতিয়া আমাৰ এইটো বছৰ আমি এইটো পৰ্যায় শেষৰ পৰ্যায় পালোহি আৰু আমি ভাবো আমি আমাৰ সফলতাৰে আমাৰ এইটো বছৰ পাৰ হ'ল আৰু অহা বছৰো যাতে আমি এনেদৰে আগবাঢ়ি যাব পাৰো আমাৰ সফলতা যাতে আমাৰ লগত থাকিব পাৰে নতুন উদ্যমেৰে যাতে আমি আগবাঢ়ি যাব পাৰো সেইবাবে ৰাইজসকল আমি কিবা এটা ক'ব বিচাৰিছো জয় কন্দা সেইখিনি সুখৰ চকু পানী বিহু গাই সুখ কৰিলো যদি আনন্দ কৰিলো এতিয়া শেষৰ সময়কণত বিদায় দিব হৈছে যে সেইটো কাৰণে মানে চবৰে বেয়া লাগিছে আৰু এইটো হোৱাটো স্বাভাৱিক আৰু কেইদিনমানতে পাইছো বাহিৰে কেইদিনমানতে পালো কিবা বহুত এইখিনি পালো নিচিনা লাগিছে আৰু মাথা নষ্টও নকৰো আৰু পানী বৈ আছে উভয় নদী হৈ গৈছে মই এন টাইমত কান্দিম মোৰ মানে এতিয়া এইবাৰ কামিং চুন এইবাৰ কামিং চুন হৈ আছে মানে বহুত দুখ লাগিছে আকৌ অহা বছৰ লগ পাম আপোন যোৱা তুমি যোৱা এইফালে মাইনাই কান্দি যোৱা তোমাৰে ভাল হওক যোৱা বাই বাই কোন যাব বাই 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 বাই